Hi guys, welcome back to my YouTube channel. Namaskar, মোৰ YouTube channel এটা নতুন ভিডিও লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। আশা কৰো ভালেই আছে। বৰ্তমান মই নিউ জলপাইগুৰিত আছো। এই নিউ জলপাইগুৰিত মই কিয় আছো, কি কৰি আছো জানিবৰ কাৰণে মোৰ এই ভিডিওটো আপোনালোকে শেষলৈকে চাব। আৰু মোৰ চেনেলটো এতিয়াও যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি দিব। যোৱাকালি মই গুৱাহাটীৰ পৰা নিউ জলপাইগুৰিলৈ আহো বন্দে ভাৰত ট্ৰেইনৰ জৰিয়তে। আৰু এই ট্ৰেইনখন হৈছে গুৱাহাটীৰ পৰা 4:30 বজাত আহে আৰু ই নিউ জলপাইগুৰি পায়হি 10টা বজাত, ৰাতি 10টা বজাত। তাৰ পিছত আহি পোৱাৰ পিছতেই আমি আহি এই লজটোত আছোহি। গতিকে এতিয়া থকাৰ পিছত পুনৰ ইয়াৰ পৰা যামগৈ দাৰ্জিলিঙলৈ। এই NGP ৰেলৱে ষ্টেচনটো বা নিউ জলপাইগুৰি ৰেলৱে ষ্টেচনটোৰ ওপৰত ভিত্তি কৰিয়েই এই নিউ জলপাইগুৰি চহৰখন গঢ় লৈ উঠিছে। এই নিউ জলপাইগুৰি ষ্টেচনটো হৈছে পশ্চিম বংগৰ উত্তৰ দিশত থকা এটা অতি গুৰুত্বপূৰ্ণ ৰেলৱে ষ্টেচন। এই ৰেলৱে ষ্টেচনটোৰ জৰিয়তে ভাৰতৰ বিভিন্ন চহৰৰ লগত ৰেলৰ যোগাযোগ হয় আৰু এই ষ্টেচনটোৰ জৰিয়তেই অসম বা উত্তৰ পূব ৰাজ্যসমূহলৈ যাবলৈ সুবিধা হয়। এই নিউ জলপাইগুৰি ৰেলৱে ষ্টেচনৰ পৰাই দাৰ্জিলিঙলৈ চলে টয় ট্ৰেইন, যিটো হিমালয়ান ৰেলৱে বুলি কোৱা হয়। আৰু এই হিমালয়ান ৰেলটোৰ কাৰণেই যিটো নেৰ' গেজ লাইন জৰিয়তে অতীতৰ পৰাই টুৰিষ্ট বা পৰ্যটকক যথেষ্ট আকৰ্ষণ কৰি আহিছে। আৰু এই লাইনটোতেই পৰে ঘুম ৰেলৱে ষ্টেচন, যিটো হৈছে ভাৰতবৰ্ষৰ সকলোতকৈ উচ্চতাত অৱস্থিত সৰ্বোচ্চ উচ্চতাত অৱস্থিত ৰেলৱে ষ্টেচন। এই নিউ জলপাইগুৰি ৰেলৱে ষ্টেচনটো আৰম্ভ হয় 1960 চনত, যেতিয়া এই মিটাৰ গজ লাইনটো ব্ৰড গেজ লাইনলৈ ৰূপান্তৰ কৰাৰ সময়তে এই ৰেলৱে ষ্টেচনটো নিৰ্মাণ কৰা হয়। এই ৰেল সংযোগৰ ব্যৱস্থাবোৰ ব্ৰিটিছৰ দিনতে আছিলে। ব্ৰিটিছৰ যিটো ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে, সেই কোম্পানীৰ বিষয়ববীয়া বা কৰ্মচাৰীসকলে যিটো হিল ষ্টেচন, দাৰ্জিলিং হিল ষ্টেচনত তেওঁলোকে আমোদ প্ৰমোদৰ কাৰণে যাবৰ কাৰণে বা চাহ গছ ৰুবৰ কাৰণে যিটো ব্যৱস্থা তেওঁলোকে কৰিছিলে, সেইটো কাৰণেই এই ৰেল লাইনবোৰ স্থাপন কৰি লৈছিলে। এয়াই হৈছে নিউ জলপাইগুৰি টাউন। এই নিউ জলপাইগুৰি টাউনৰ কাষতেই আছে শিলিগুৰি, যি শিলিগুৰিৰ পৰাই নেপাললৈ বা ছিকিমলৈ যাবলৈ পাৰে। বৰ্তমান ৰাতিপুৱা হৈ আছে কাৰণে মানুহৰ সমাগম বা যান বাহনৰ যাতায়াতটো কমি আছে। সময় যোৱাৰ লগে লগে ইয়াত পুনৰ ব্যস্ততা আহি পৰিবহি।
চাওক নিউ জলপাইগুৰি টাউন এইটো সন্মুখত আছে সুভাষ চন্দ্ৰ বসুৰ প্ৰতিমূৰ্তি এই নিউ জলপাইগুৰি টাউনৰ ঠিক মাজমজিয়াতে আছে এইটো সুভাষ চন্দ্ৰ বসুৰ প্ৰতিমূৰ্তি এয়া হৈছে নিউ জলপাইগুৰি ৰেলৱে ষ্টেচন নিউ জলপাইগুৰি ৰেলৱে ষ্টেচন এইখন হৈছে বন্দে ভাৰত এক্সপ্ৰেছ আশা কৰোঁ মোৰ এই ভিডিঅ'টো আপোনালোকৰ নিশ্চয় ভাল লাগিলে আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। See you. Bye bye.